নমস্কাৰ বন্ধু বান্ধৱী গ'ল আৰু এটা ভিডিঅ' লৈ স্বাগতম জনাইছোঁ আপোনালোকক আজি মই দুই এটা ইম্পৰ্টেণ্ট কথা ক'ম ইম্পৰ্টেণ্ট বিষয়ে নহয় মোৰ মোৰ নিজৰ পাৰ্চনেল কথা অৰ্থাৎ মোৰ ভাইবা কেনেকুৱা হ'ল বা মই কোনদিনা ভাইবা দিবলৈ গৈছিলোঁ মোক কি কি সুধিলে মই কোন ডিষ্ট্ৰিক্টৰ হয় মই অনুপম শইকীয়া মোৰ ঊনৈছ তাৰিখে ভাইবা হৈছিলে গতিকে মোৰ সম্পূৰ্ণ কথাখিনি আপোনালোকক জনাই জনাবলৈ লৈছোঁ কেনেকৈ কি কি সুধিলে কি কি ক'লোঁ মই আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু আগুৱাই লৈ যাব মোৰ বিশ্বাস অনুপম শইকীয়া মোৰ নাম অনুপম শইকীয়া মোৰ যোৰহাট জিলাত ঘৰ গতিকে মোৰ ঊনৈছ তাৰিখে ভাইবা কৰিছিলে ভাইবা ডেট মোৰ ঊনৈছ তাৰিখ আছিলে গতিকে ঊনৈছ তাৰিখৰ মই সোতৰ তাৰিখে গ'লোঁ গুৱাহাটীলৈ যিহেতু প্ৰথম ভাইবা অলপ এক্সাইটেড হৈ আছিলোঁ গতিকে ভাইবালৈ গ'লোঁ গৈ আপোনালোকৰ নটা বজাৰ আগে আগে অৰ্থাৎ আঠটা ত্ৰিছ মিনত আপোনাক আমাক সোমাবলৈ দিছিলে অৰ্থাৎ মোৰ দুইটা শ্বিফ্ট আছিলে মৰ্ণিং আৰু আফটাৰনুন চিফ্ট গতিকে নটা বজাত সোমালোঁ আমি নটা বজাত সোমাই ভাইবা ৰুমত বহিলোঁ অৰ্থাৎ ভাইবাৰ ৰুম নহয় আমাক কেণ্ডিডেটখিনিক একেলগে বহিব দিছিলে এটা ৰুমত ডকুমেণ্ট চকুমেণ্ট এৰেঞ্জ কৰাত আমাক ছাৰহঁতে অলপ সহায় কৰি দিলে সহায় কৰি দিয়াৰ পিছত আমাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ল আৰু আমি ভাইবা ৰুমলৈ গ'লোঁ ভাইবাৰত আমাৰ ছাৰ দুজন আছিলে পেনেলৰ ছাৰ দুজন বহুত ভাল আছিলে তেওঁলোক মানে বহুত ফ্ৰী আছিলে ফ্ৰেণ্ডলি আছিলে আৰু তেওঁলোকে আমাৰ লগত ঘৰুৱা কথাই বেছিভাগ পাতিছিলে অৰ্থাৎ মানে কথা সুধিছিলে অনুপম শইকীয়া নেকি হয় ছাৰ বোলো আহিলোঁ আহিলা আহিলোঁ ছাৰ এনেকৈ ক'লোঁ গতিকে ক'ত পঢ়িছিলা কি কৰিছিলা কি কৰি আছা কিয় ডিগ্ৰী নকৰিলা এনেকুৱা কথাবিলাক সুধিলে ময়ো ক'লোঁ পাৰ্চনেল কথাবিলাক ক'লে এনেকৈ আৰু ধেমেলিয়ে দুইকেইটা প্ৰশ্ন সুধিলে সোধাৰ পিছত বিজনেচেও কথা পাতিলে কি বিজনেছ কৰা দেউতাৰ লগত এনেকৈ দেউতাই কি কৰে ভাইটিয়ে কি কৰে ক'ত কাম কৰে কি কাম কৰে মায়ে কি কৰে কি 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 তুমি কৰিব জানা এনেকুৱা কামবিলাক সুধিলে নৰ্মেল কথা যিবিলাক আমি সাধাৰণতে মানুহৰ লগত কথা পাতি থাকোঁ ময়ো তেওঁলোকৰ লগত হাঁহি মুখাকৈ উত্তৰ দিলোঁ যিহেতু মানে মানুহকেইজন ফ্ৰী পালোঁ গতিকে কথা পাতিবলৈও ভাল লাগিল অন্তত আৰু তাৰপিছত তেওঁলোকে ক'লে বিজনেছৰ কিছুমান কথা সুধিলে দে কেনেকৈ লাভ হয় কিমান লাভ হয় কিমান পাৰ্চেণ্টেজ লাভ হয় এনেকুৱা নিচিনা সৰু সুৰা বিজনেছ যিবিলাক আমি গাঁৱলীয়া মানুহে কৰা বিজনেছ এনেকুৱা নিচিনা কথা কেনেকৈ লাভ হ'ব বেছিকৈ সেইটো কথাও তেওঁলোকে অলপ মোক আইডিয়া দিলে তে এনেকুৱাবিলাক কথা পতাৰ পাছত তেওঁলোকে ক'লে হ'ব যোৱা ছয় সাত মিনিটমান মোৰ লগত সাত আঠ মিনিট সাত আঠ মিনিট মেক্সিমাম আঠ মিনিট ইমান সময় ভালকৈ কথা পাতিলে কথা পতাৰ পিছত তেওঁলোকে নেক্সট কেণ্ডিডেটক মাতিলে যিহেতু মোৰ পিছবেলাও আছিলে আৰু এটা বজাত আকৌ আমি সোমালোঁ একেকেইজন ছাৰী আছিলে ক'লে অনুপম শইকীয়া আহিলা আকৌ মই বোলো ছাৰ আহিলোঁ ক'লে তেওঁলোকে ভাগৰো লাগিছে আৰু কিজান বোলে কালিয়ে আহে কালি আহিলে মই ছাৰ নহয় পৰহি আহিলোঁ এনেকৈ অঁ অঁ এনেকৈ ক'লে অঁ হ'ব দিয়া আজি আৰু তোমাৰ লগত আগবেলা বহুত কথা পাতিলোঁৱে ছাইনটো মাৰ বুলি ক'লে চহীটো মাৰিলোঁ আৰু হ'ব দিয়া আপুনি পঠিয়াই দিবা ছেকেণ্ড চিপ্টত মানে একো কথা সোধাই নাছিলে দুই হয় তাত দহ পোন্ধৰ ছেকেণ্ড দহ পোন্ধৰ ছেকেণ্ডত আমাৰ মানে কনভাৰ্চন শেষ হৈ গৈছিলে ছেকেণ্ড চিপ্টৰ তাৰপিছত কি হ'ল সেয়াই ফে আৰু সেয়াই ভাই ভাই আমাৰ ভালো লাগিল মানে প্ৰথমতে সোমাওঁ ভাইবা ৰুমত সোমোৱাৰ সময়তে যেতিয়া মই দৰাখন খুলিছিলোঁ চাহ সোমাব পৰা নাই বুলি সুধিছিলোঁ সেইটো সময়তহে অকণমান মানে কিবা অলপ ভাৱ এটা আহিছিলে ভয়ৰ নিচিনা কিন্তু তেওঁলোকৰ মুৰ্গীখন দেখাৰ পিছত মানে কি হ'ল ভয় ভাগ নাইকিয়া হৈ গ'ল মানুহকেইজন মানে বহুত ভাল আছিল আৰু এগ এজন অলপ বয়সীয়াল আছিল তেওঁ মানে তই বুলি সম্বোধন কৰিছিল মানে যিটো তই মানে আমি শুনি ভাল লগা তই অৰ্থাৎ কি আমি যেনেকৈ নিজৰ আপোন মানুহক তই বুলি কওঁ এনেকুৱা নিচিনা তই এটা সম্বোধন কৰিছিল যথেষ্ট মানে ভাল আছিল মানুহ দুইজন গতিকে আপোনালোকেও ভাইবাই ভাল হওক বুলি আশা কৰিলোঁ মোৰ ছয় চাৰি নম্বৰ ব'ৰ্ডত পৰিছিলে মই যিহেতু আই টি আই নহয় আই টি আইবিলাকত পাঁচ আৰু ছয়ত পৰিছে বুলি শুনিছিলোঁ আৰু মোৰ দিনা ফিমেল কেণ্ডিডেট বহুত কম আছিলে মই যিদিনা ভাই পাতিব গৈছিলোঁ দুইটা ছিফ্ট মিলাই মেক্সিমাম ফিফটি ছিক্সটি তাতকৈ বেছি নাছিলে গতিকে মই ভাবিছিলোঁ আৰু ছোৱালী বহুত কম আছে গতিকে সিহঁতি চাকৰি পাই যাব বোলো আমাৰ ল'ৰাও বহুত বেছি আছে এনেকুৱা ভাৱ এটা আহিছিলে মনত হয় একদম ৰিয়েলিটি ডাৰ্ক ৰিয়েলিটি এইটো ফিমেল কেণ্ডিডেট বহুত কম লগতে তেওঁলোকৰ ৰিজাৰ্ভেশ্যনো আছে তেওঁলোকৰ চাকৰি পোৱাত তেওঁলোকক কোনো বাধা দিব নোৱাৰে তেওঁলোকৰ যদি এটা ভাল নাম্বাৰ আছে পাই যাব একদম ইজি চাকৰি পাই যাব বিশেষ একো নকওঁ এয়াই কথা চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ